হাততালি হয়নে আমাৰ ভাই ভনীসকল ঠিক আছে হাততালিটো সকলোৱে বুজাই যাবা তাহাকে উলিয়াক আৰু হয়নে আৰু আজি এনেকে নহয় সকলোৱে থিয় হৈ নাচিব অলপ পাছতে হয়নে মই গাই যাম আপোনালোকৰ হাততালি নাচনীবিলাক নাচিবলৈ আৰম্ভ কৰি দিলে হয়নে এখন ফালে নাই শুনিছেনে নামটো পাই চাউণ্ড থোৰা খুলি দিলে একেবাৰে এতিয়া এ পিৰিত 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 না জানো জোন মনি কালো বিহুটো গাড়ীত নেকি যায় এশৰ ফালে শুনিছেনে নামটো ভাই চাউণ্ডটো খুলি দিয়ে থৰা হয় ৰাইজ মই বিহু গাম বুলি কৈছিলোঁ বিহু গাম কিন্তু তাৰ আগতে এটা দেশ প্ৰেমমূলক গীত গাম বুলি আগতে কৈ দিলোঁ সেই গীতটো গাইছিলোঁ হেল্ল' হেল্ল' ডহৰা বাবে মই আহিছোঁ নাই মোৰ দেশৰ মাটিৰ গান গাবলে সদায় ভাৰতৰে পূৰ্ব দিশ সোণালী অসম গৌৰৱী চিঞৰো মই জয় অসম জয় অসম
জয় আই অসম, জয় আই অসম। অসমৰ খিলঞ্জীয়া তথা অসমীয়া মানুহ হিচাপে আপোনালোকেও মোৰ কণ্ঠৰ লগে লগে এবাৰ কৈ দিওঁ গাইজ, জয় আই অসম, জয় আই অসম। ধন্যবাদ। দহৰা পাবি মই আগে শুনাই, দেশৰ মাটিৰ গান গাবলৈ সদায়। দহৰা পাবি মই আগে শুনাই, দেশৰ মাটিৰ গান গাবলৈ সদায়। আৰু তলে ফুৰিব বিষত উলামি অসম, উলবে চিঞৰি মই জয় আই অসম, জয় অসম, জয় আই অসম, জয়